লৈছোঁ ফুলকবি, আলু, মটৰ, বিলাহীৰ মানে কি এটা থুপথুপীয়া টাইপৰ, অকণমান যাতে ৰুটিৰ লগত খাব পাৰি ঠিক তেনেকুৱাকৈ বনাম। আপোনালোককো দেখাম এই ৰেচিপিটো। চাই থাকিব ভিডিঅ'টো শেষলৈকে। এই দেখিছে আলু, বিলাহী, মটৰ, এই বিলাহীটো পিছত দি দিম। আগতে এইখিনি মই এটা হুইচেল লগাই লৈ ল'ম। এয়া দেখিছে কুকাৰত লৈ ল'লোঁ আলু, মটৰ, ফুলকবি। এইখিনি সামান্য এটা চিটি লগাই দিম আৰু তাৰ পাছত দেখাই আছোঁ। ইয়াতে বিলাহীখিনি কাটি ল'লোঁ আৰু তাৰপিছত জলকীয়া দুটা দিম আৰু নহৰু 5-6 ফুটমান দি দিম। আৰু ঠাণ্ডা দিনত নহৰুটো খাব পাৰিলে ভাল। হৈ গ'ল। গেছটো জ্বলাই কেৰাহীটো দি দিলোঁ। কেৰাহীত মোৰ আগতে বেঙেনা ভাজিছিলোঁ, তাৰে তেল আছে, দেখিছে আপোনালোকে বহুখিনি তেল আছে। গতিকে ইয়াতে মই আৰু এক্সট্ৰাকৈ তেল ইউজ নকৰোঁ, এইখিনি তেলেৰে হৈ যাব। চাওক গোটেইখিনি ধুনীয়াকৈ সিজি গৈছে। এয়া তেলখিনি গৰম হৈ আহিছে, গতিকে ইয়াতে মই জলকীয়া দুটা দি দিলোঁ। এতিয়া নহৰু কেইফুটা দি দিলোঁ, দুফালকৈ ফালি দিছোঁ মাজেৰে। এতিয়া কাটি থোৱা বিলাহীখিনি দি দিলোঁ। এতিয়া ইয়াতে দিলোঁ হালধি গুড়ি 1 চামুচ আৰু নিমখো 1 চামুচ দি দিলোঁ। এতিয়া এইখিনি আকৌ ধুনীয়াকৈ লৰাই ল'ম। এয়া চব্জি মছলা অকণমান দি দিম, হৈ যাব। প্ৰায় 1 চামুচ সৰু চামুচেৰে চব্জি মছলা দি দিলোঁ। এইখিনি ভাজি লোৱা হৈ গ'ল। দেখিছে বিলাহীবিলাক গলি গৈছে সম্পূৰ্ণৰূপে। সম্পূৰ্ণ গলি যোৱাত এতিয়া মই এইখিনি বইল কৰি যে লৈছিলোঁ আলু, ফুলকবি আৰু মটৰখিনি দি দিলোঁ। এইখিনি ধুনীয়াকৈ উতলিবলৈ দিম, তাৰপাছত হৈ যাব লাহেকৈ। এই দেখিছে আঞ্জা ধুনীয়াকৈ কালাৰো আহি গৈছে আৰু উতলিও আছে। পানী অকণমান শুহিবলৈ দিম, যিহেতু আজি ৰুটিৰ লগতে খাম, সেইকাৰণে বেছি পানী নাৰাখোঁ বাৰু। দেখিছে কিমান ধুনীয়াকৈ উতলি আছে। মোৰ হৈয়ে গ'ল আৰু লাহেকৈ। আটাইখিনি ধুনীয়াকৈ সিজি গৈছে আলু, মটৰ, ফুলকবি। দেখিছে ইয়াতে মই অকণমান যিটো আমি মান ধনিয়া কয় কিছুমানে, বা মই বনৰীয়া ধনিয়া বুলিও কয়, মান ধনিয়াৰ গোন্ধটো এই নৰ্মেল ধনিয়াতকৈ বেছি, সেইকাৰণে ভাল লাগে। আৰু মই ইয়াতে মানে কি এইটো ধনিয়া বেছিকৈ চলে। এনেকুৱা চব্জি ঠাণ্ডা দিনত খাবলৈ খুবেই মোৰ প্ৰিয়। আপোনালোকৰ প্ৰিয় নে জনাবচোন বাৰু। দেখিছে ফুলকবিবিলাকো গলি গৈছে ধুনীয়াকৈ।